নমস্কাৰ। আজি আকৌ মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয় আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ আইনৰ এটা বিষয়বস্তুলৈ। এই বিষয়বস্তুলৈ যোৱাৰ আগতে মোৰ যিসকল নতুন দৰ্শক তেওঁলোকক মই অনুৰোধ কৰিম মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি লয়, লাইক কৰে, শ্বেয়াৰ কৰে আৰু কমেণ্ট কৰে নতুন দৰ্শকসকলে। আৰু যিসকল ব্যক্তি বা লোকে অলৰেডি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক মই আন্তৰিক ধন্যবাদ জনাইছোঁ। আৰু যিসকলে লাইক শ্বেয়াৰ কমেণ্ট কৰিছে তেওঁলোককো মই আন্তৰিক ধন্যবাদ জনাইছোঁ। যিসকল ব্যক্তি বা লোকে মোৰ এই ভিডিঅ'সমূহ চাই আইনৰ বিষয়ে কিবা এটা জানিবলৈ সক্ষম হৈছে অথবা লাভৱান হৈছে তেওঁলোকে নিশ্চয়কৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি মই আশাবাদী, লগতে লাইক শ্বেয়াৰ কমেণ্ট কৰিব বুলি মই আশাবাদী। আৰু এটা বিনম্ৰ অনুৰোধ আছে আপোনালোকক, যিসকল ব্যক্তি বা লোকে মোৰ এই ভিডিঅ'সমূহ যাতে শেষলৈকে চাই, অন্তলৈকে চাই আৰু এটা সমাপ্ত কৰি স্কিপ কৰি নাচায়। তেনেকৈ চালে বিষয়বস্তুটো বুজি পোৱাত অলপ জটিল হ'ব পাৰে, কাৰণ আপোনালোকে সকলোৱে জানে যে আইনৰ বিষয়বস্তুবিলাক কমপ্লেক্স আৰু আওপকীয়া। সেইকাৰণে বিশেষ অনুৰোধটো কৰিছোঁ আৰু আপোনালোকে অনুৰোধ ৰক্ষা কৰিব বুলি মই আশাবাদী। এতিয়া আহিছোঁ আজিৰ বিষয়বস্তুলৈ। আজিৰ বিষয়বস্তুটো উত্থাপন কৰা এটাই উদ্দেশ্য, কেইজনমান ব্যক্তিয়ে মোক ফোন কৰি সুধিছিলে যদি ঘৰ ভাড়াতীয়াই ঘৰটো এৰিবলৈ ইচ্ছা নকৰে বা ভাড়াতীয়াই যদি ঘৰটো আৰু মাটিডোখৰ অকুপাই কৰিব বিচাৰে আইনে কেনেদৰে সহায় কৰিব পাৰে, আৰু যদি কোনো ধৰণৰ ৰেণ্ট এগ্ৰিমেণ্ট নাথাকে তেতিয়াহ'লে কি হ'ব পাৰে, এই বিষয়ে জানিবলৈ বিচাৰিছিল। সেইকাৰণে মই আজি বিষয়টো উত্থাপন কৰিব বিচাৰিছোঁ। প্ৰথম প্ৰশ্নটো হৈছে, যদি ভাড়াতীয়াই থাকিবলৈ দিয়া ঘৰটো আৰু মাটিডোখৰ অকুপাই কৰিব বিচাৰে আইনে কি কৰিব পাৰে, আৰু যদি ৰেণ্ট এগ্ৰিমেণ্টখন নাথাকে তেতিয়াহ'লে কি হ'ব পাৰে, এই বিষয়ে আজি চমুকৈ চৰ্চা কৰিম। মন দি শুনিব। If a tenant attempts to occupy a land and house beyond the terms of their lease agreement, it is considered illegal trespassing and the landlord can take legal action to evict them, including filing a lawsuit to regain possession of the property. In some extreme cases, depending on local laws, the tenant may also face criminal charges for unlawful occupation. অর্থাৎ, if a tenant attempts to occupy a land and house beyond the terms of their lease agreement, যদি কোনোবা ভাড়াতীয়া বা টিনেণ্টে এটেম্প কৰিছে যিডোখৰ মাটি আপুনি ভাড়ালৈ দিছে বা ঘৰটো ভাড়ালৈ দিছে সেইখিনি তেওঁ অকুপাই কৰিব বিচাৰিছে বিয়ণ্ড দি টাৰ্মছ অফ দিয়াৰ লিজ এগ্ৰিমেণ্ট। লিজ এগ্ৰিমেণ্ট বা ৰেণ্ট এগ্ৰিমেণ্ট যিখন বনাইছে তাত যিটো সময় ধৰি দিয়া আছে যে মাটিডোখৰ আৰু ঘৰটো এটা স্পেচিফাইড পিৰিয়ডৰ কাৰণে ভাড়ালৈ দিয়া হৈছে, ধৰি লওক 11 মাহ হ'ব পাৰে, 2 বছৰ হ'ব পাৰে। এতিয়া সেই 11 মাহটো শেষ হৈ গ'ল, তাৰপিছত যদি ঘৰটো এৰিব নিবিচাৰে বা অকুপাই কৰিব বিচাৰে ঘৰটো বা মাটিডোখৰ, তেতিয়াহ'লে সেইটো ইলিগেল ট্ৰেছপাছিং বুলি ধৰা হ'ব। আৰু লেণ্ডলৰ্ড যিজন থাকে, মাটিৰ মালিক, তেওঁ লিগেল একশ্যন ল'ব পাৰে টু এভিক্ট ডেম। সেই ভাড়াতীয়াজনক খেদিবৰ কাৰণে লেণ্ডলৰ্ডে লিগেল একশ্যন ল'ব পাৰে, আইনৰ সহায় ল'ব পাৰে, ইনক্লুডিং ফাইলিং এ লছুট। সেই ভাড়াতীয়াজনৰ এগেইনষ্টত লছুট ফাইল কৰিব পাৰে যাতে প্ৰপাৰ্টিটোৰ পজেশ্যনটো পায়। ইন চাম এক্সট্ৰিম কেছেছ, কেতবোৰ এক্সট্ৰিম কেছেছত কি হয়, জটিল যিবিলাক কেছ বা এক্সট্ৰিম, সেইবিলাকৰ যদি কিবা লোকেল ল থাকে বা লোকেল লৰ ওপৰত ডিপেণ্ড কৰে, তেতিয়াহ'লে এক্সট্ৰিম কেছেছত কি হয়, সেই ভাড়াতীয়জনে বা টিনেণ্টজনে ক্ৰিমিনেল চাৰ্জেছ ফেচ কৰিব লগা হ'ব পাৰে ফৰ আনলফুল অকুপেশ্যন। তেওঁ যে আনলফুলি অকুপাই কৰি আছে তাৰ কাৰণে তেওঁ ক্ৰিমিনেল চাৰ্জেছ ফেচ কৰিব লগা হ'ব পাৰে ইন এক্সট্ৰিম কেছেছত, মনত ৰাখিব। এতিয়া কেতবোৰ কথা আমি মনত ৰাখিব লাগিব, কি পইণ্টছ টু ৰিমেম্বাৰ। অৰ্থাৎ প্ৰথমতে আমি মনত ৰাখিব লাগিব লিজ এগ্ৰিমেণ্ট ইজ কি। লিজ এগ্ৰিমেণ্টখনেই হ'ল আপোনাৰ কাৰণে অস্ত্ৰ। কেনেকৈ, এ টিনেণ্টছ ৰাইট টু অকুপাই এ প্ৰপাৰ্টি ইজ solely based on the terms mentioned in their lease agreement.
ভাড়াতীয়াজনৰ কেনেকুৱা ধৰণৰ ৰাইটছ আছে সেই প্ৰপাৰ্টিটো অকুপাই কৰাৰ ক্ষেত্ৰত, সেইটো চ'ললি বেছ কৰিব কিহৰ ওপৰত? যিখন আপুনি লিজ এগ্ৰিমেণ্ট বা ৰেণ্ট এগ্ৰিমেণ্ট বনাইছে তাত যিখিনি টাৰ্মছ এণ্ড কণ্ডিশ্যন দিয়া আছে বা মেনশ্যন কৰা আছে তাৰ ওপৰত ডিপেণ্ড কৰিব যে ভাড়াতীয়াজনৰ ৰাইটটো কেনেকুৱা ধৰণৰ টু অকুপাই এ প্ৰপাৰ্টি। মনত ৰাখিব, এতিয়া 1 নম্বৰ পইণ্ট মনত ৰাখিবলগীয়া। 2 নম্বৰটো হৈছে এডভাৰ্ছ পজিশ্যন ইজ নট এপ্লিকেবল। এইটো বৰ গুৰুত্বপূৰ্ণ কথা। যদি কোনোবা ভাড়াতীয়া আপোনাৰ ঘৰত ভাড়া আছে বা মাটি এডোখৰো ভাড়ালৈ ল'ব পাৰে বা ঘৰটো ভাড়া লৈছে, তেওঁ কিন্তু তেনেকুৱা ক্ষেত্ৰত কিন্তু এডভাৰ্ছ পজিশ্যনটো এপ্লিকেবল নহয়। অৰ্থাৎ এডভাৰ্ছ পজিশ্যন কি এই বিষয়ে মই আগতে ভিডিঅ'ত মই আলোচনা কৰিছোঁ, আপোনালোকে লিংকত গৈ চালে বুজি পাব। চমুকৈ বুজিবলৈ হ'লে এডভাৰ্ছ পজিশ্যন মানে হৈছে যদি কোনোবা এজন ব্যক্তিয়ে এডোখৰ মাটি বা ঘৰ যদি বহুদিন অকুপাই কৰি থাকে আৰু মাটিৰ মালিকে যদি কোনো ধৰণৰ আপত্তি নেদেখায়, তেতিয়াহ'লে এডভাৰ্ছ পজিশ্যনৰ গ্ৰাউণ্ডত তেওঁ সেইটো অকুপাই কৰিব পাৰে। কিন্তু তাৰ কাৰণে কেতবোৰ আইনত নিয়ম আছে, সেই নিয়মবোৰ ফ'ল' কৰিব লাগিব। তালৈ আমি নাযাওঁ, নৰ্মেলি আপোনালোকে জানি থওক এডভাৰ্ছ পজিশ্যন ইজ নট এপ্লিকেবল। যেতিয়া ঘৰ এটা ভাড়ালৈ দিয়া হয়, মাটিডোখৰ ভাড়ালৈ দিয়া হয়, ভাড়াতীয়াই এডভাৰ্ছ পজিশ্যনৰ গ্ৰাউণ্ডত সেই মাটিডোখৰ বা ঘৰটো অধিকাৰ কৰিব নোৱাৰে। সেইকাৰণে কোৱা হৈছে জেনেৰেলি এ টেনেণ্ট কেনট ক্লেইম অ'নাৰশ্বিপ অফ এ প্ৰপাৰ্টি থ্ৰু এডভাৰ্ছ পজিশ্যন। এজন ভাড়াতীয়া বা টেনেণ্টে অ'নাৰশ্বিপ ক্লেইম কৰিব নোৱাৰে সম্পত্তিটোৰ থ্ৰু এ এডভাৰ্ছ পজিশ্যন এজ their occupation is considered permissive under the lease। অৰ্থাৎ তেওঁ যে মাটিডোখৰ বা প্ৰপাৰ্টি বা ঘৰটো যে অকুপাই কৰি আছে সেইটো তেওঁক পাৰ্মিশ্যন দিয়া হৈছে অকুপেশ্যনৰ কাৰণে বাই মিনছ অফ লিজ এগ্ৰিমেণ্ট অৰ ৰেণ্ট এগ্ৰিমেণ্ট। সেইকাৰণে এডভাৰ্ছ পজিশ্যনৰ গ্ৰাউণ্ডত তেওঁ মাটিডোখৰ বা ঘৰটো অকুপাই কৰিব নোৱাৰে। সেইকাৰণে আজি স্পষ্টকৈ কোৱা আছে আইনত জেনেৰেলি এ টেনেণ্ট কেনট ক্লেইম অ'নাৰশ্বিপ of a property through adverse possession as their occupation is considered permissive under the law। ইয়াৰ পিছৰ পইণ্টটো হৈছে যিটো মনত ৰাখিব লাগিব লিগেল ৰিমেডিজ ফৰ দি লেণ্ডলৰ্ড। লেণ্ডলৰ্ডৰ কাৰণে কেনেকুৱা ধৰণৰ লিগেল ৰিমেডিজ আছে আইনৰ ফালৰ পৰা। 1 নম্বৰ হ'ল এভিকশ্যন নটিচ। দি লেণ্ডলৰ্ড কেন ইছ্যু এ লিগেল এভিকশ্যন নটিচ টু দি টেনেণ্ট ডিমাণ্ডিং দে ভেকেট দি প্ৰপাৰ্টি উইদিন এ স্পেচিফাইড টাইম ফ্ৰেম। যদি ভাড়াতীয়াজনে ঘৰটো এৰিব খোজা নাই তেতিয়াহ'লে মাটিৰ গৰাকীজনে লেণ্ডলৰ্ডজনে বা ঘৰৰ মালিকে ঘৰটো খালী কৰিবৰ কাৰণে এখন জাননী জাৰি কৰিব পাৰে সেই ভাড়াতীয়াজনক আৰু ডিমাণ্ড কৰিব পাৰে যে প্ৰপাৰ্টিটো ইমান সময়ৰ ভিতৰত এৰি দিব লাগে। মনত ৰাখিব, সেইটো হ'ল এভিকশ্যন নটিচ এখন দিব পাৰে, লিগেল ৰিমেডি। ইয়াৰ পিছৰটো হৈছে কোৰ্ট একশ্যন। If the tenant refuses to leave, the landlord can file a lawsuit in court to initiate eviction proceeding। যদি ভাড়াতীয়াজনে আপত্তি দৰ্শাই বা ৰিফিউজ কৰে আপোনাৰ ঘৰটো বা মাটিডোখৰ এৰি দিবলৈ, তেতিয়াহ'লে আপুনি কি কৰিব, লেণ্ডলৰ্ডজনে কি কৰিব, ঘৰৰ মালিক বা মাটিৰ মালিকে কি কৰিব, তেওঁৰ এগেইনষ্টত এটা লছুট ফাইল কৰিব পাৰে কোৰ্টত। কিহৰ কাৰণে? এটা এভিকশ্যন প্ৰচিডিং ইনিচিয়েট কৰাৰ কাৰণে। তেওঁ যাতে ঘৰটো খালী কৰি দিয়ে তাৰ কাৰণে এটা এভিকশ্যন প্ৰচিডিং ইনিচিয়েট কৰিব পাৰে যদিহে ভাড়াতীয়জনে ৰিফিউজ কৰে ঘৰটো বা মাটিডোখৰ এৰি দিবলৈ। মনত ৰাখিব। ইয়াৰ পিছৰ লিগেল ৰিমেডিটো হ'ল ক্লেইম ফৰ ডেমেজেছ। দি লেণ্ডলৰ্ড কেন অলছ' চিক কম্পেনচেশ্যন ফৰ এনি ডেমেজেছ কজ বাই দি টেনেণ্টছ আনঅথৰাইজ অকুপেশ্যন। যদি সেই ভাড়াতীয়াজনে বা যিজন ব্যক্তি ভাড়ালৈ লৈছে বা ঘৰটো যিজন ব্যক্তি ভাড়ালৈ লৈছে, যাক আমি টেনেণ্ট বুলি কওঁ, তেওঁ ক্ষতিপূৰণ দিব লগা হ'ব পাৰে মাটিৰ মালিকক। কেতিয়া দিব লাগিব? কেতিয়া লাগিব? বাই দি টেনেণ্টছ আনঅথৰাইজ অকুপেশ্যন। ধৰক ৰেণ্ট এগ্ৰিমেণ্ট বা লিজ এগ্ৰিমেণ্টত উল্লেখ আছে যে আপোনাক মাটিডোখৰ বা ঘৰটো 1 বছৰৰ কাৰণে ভাড়ালৈ দিয়া হৈছে বা 11 মাহৰ কাৰণে ভাড়ালৈ দিয়া হৈছে। সেই পিৰিয়ডটো যেতিয়া শেষ হৈ যাব তাৰ পিছতো তেওঁ যদি ঘৰটো বা মাটিডোখৰ যদি অকুপাই কৰি থাকে আৰু তাৰ ফলস্বৰূপে যদি সেই প্ৰপাৰ্টিটো কিবা অনিষ্ট সাধন হয়, তেতিয়াহ'লে কিন্তু ভাড়াতীয়াজনে
মালিকক ক্ষতিপূৰণ দিব লগা হ'ব পাৰে। সেইকাৰণে আইনত এটি স্পষ্টকৈ লিখা আছে, দি লেণ্ডলৰ্ড কেন অলছ' চিক কম্পেনচেশ্যন ফৰ এনি ডেমেজেছ caused by the tenant's unauthorized occupation. মন কৰিব, tenant's unauthorized occupation. তেনেকুৱা ক্ষেত্ৰত যদি কিবা লছ হয় প্ৰপাৰ্টিটোৰ, তেতিয়াহ'লে ভাড়াতীয়জনে ক্ষতিপূৰণ দিব লগা হ'ব পাৰে আৰু মাটিৰ মালিক বা ঘৰৰ মালিকে বা লেণ্ডলৰ্ডে তেওঁৰ পৰা ক্ষতিপূৰণ দাবী কৰিব পাৰে। এইটো হৈছে লিগেল ৰিমেডিজ ফৰ দি লেণ্ডলৰ্ড। এতিয়া আৰু এটা গুৰুত্বপূৰ্ণ কথা, বহুত মানুহে কি কৰে, গুড ফেইথত ঘৰটো বা মাটিডোখৰ ভাড়ালৈ দি দিয়ে। অতি চিনাকি মানুহ, অতি আপোন মানুহ, তেনেকুৱা মানুহক ঘৰটো কোনো ৰেণ্ট এগ্ৰিমেণ্ট নকৰাকৈ, লিজ এগ্ৰিমেণ্ট নকৰাকৈ ঘৰটো গুড ফেইথত ভাড়ালৈ দিয়ে। তেতিয়া কি হ'ব পাৰে, অৰ্থাৎ হোৱাট হেপেন্স ইফ দেয়াৰ ইজ ন' ৰেণ্ট এগ্ৰিমেণ্ট, ন' লিজ এগ্ৰিমেণ্ট। যদি কোনো ধৰণৰ ৰেণ্ট এগ্ৰিমেণ্ট নাই, লিজ এগ্ৰিমেণ্ট নাই, আপুনি মাটিডোখৰ ভাড়ালৈ দিছে, ঘৰটো ভাড়ালৈ দিছে, তেতিয়া কি হ'ব পাৰে সেইটো আপোনালোকে জানি থওক। 1 নম্বৰত ঘটিব পাৰে, দি লেণ্ডলৰ্ড কেন গিভ ইউ এন এভিকশ্যন নটিচ এট লিষ্ট 30 days. তেনেকুৱা ক্ষেত্ৰত যদি ৰেণ্ট এগ্ৰিমেণ্ট নাথাকে, লিজ এগ্ৰিমেণ্ট নাথাকে, তেতিয়া মাটিৰ মালিকে বা লেণ্ডলৰ্ডে আপোনাক এভিকশ্যন নটিচ জাৰি কৰিব পাৰে উইদিন 30 days, এটলিষ্ট 30 daysৰ। মনত ৰাখিব। 2 নম্বৰটো হৈছে, দি লেণ্ডলৰ্ড কেন ইনক্ৰিজ ৰেণ্ট উইদাউট নটিচ। ধৰি লওক ঘৰটো ভাড়ালৈ দিছে, মাটিডোখৰ ভাড়ালৈ দিছে, কোনো ৰেণ্ট এগ্ৰিমেণ্ট নাই, কোনো লিজ এগ্ৰিমেণ্ট নাই, তেতিয়াহ'লে কিন্তু এটা পচিবিলিটি থাকে, লেণ্ডলৰ্ডে তেওঁৰ খুচিমতে ৰেণ্টটো বৃদ্ধি কৰিব পাৰে উইদাউট নটিচ। মনত ৰাখিব। দেয়াৰ মে বি ডিছপুটছ অভাৰ দি এমাউণ্ট অফ দি ডিপ'জিট এণ্ড ইটছ ৰিফাণ্ড। যদি ৰেণ্ট এগ্ৰিমেণ্ট বা লিজ এগ্ৰিমেণ্ট নাথাকে, তেতিয়াহ'লে যিটো এমাউণ্ট ডিপ'জিট কৰিছে এডভান্স হিচাপে আৰু ৰিফাণ্ডৰ যিটো নিয়ম, সেই ৰিফাণ্ড আৰু যিটো ডিপ'জিট কৰিছে ৰেণ্ট এমাউণ্ট, তাৰ ক্ষেত্ৰত বেমেজালি সৃষ্টি হ'ব পাৰে, ডিছপুট হ'ব পাৰে, যদি কোনো ৰেণ্ট এগ্ৰিমেণ্ট বা লিজ এগ্ৰিমেণ্ট নাথাকে। অৰ্থাৎ দেয়াৰ মে বি ডিছপুটছ অভাৰ দি এমাউণ্ট অফ দি ডিপ'জিট এণ্ড ইটছ ৰিফাণ্ড। যিটো এমাউণ্ট ডিপ'জিট কৰিছে ঘৰটো ভাড়া লোৱাৰ ক্ষেত্ৰত বা মাটিডোখৰ ভাড়া লোৱাৰ ক্ষেত্ৰত, এটা এমাউণ্ট ডিপ'জিট কৰা হয় এডভান্স হিচাপে, ছিকিউৰিটি হিচাপে, পিছত এইটো ৰিফাণ্ড কৰা হয়। যদি লিজ এগ্ৰিমেণ্ট নাথাকে বা ৰেণ্ট এগ্ৰিমেণ্ট নাথাকে, সেই ক্ষেত্ৰত কিন্তু ডিছপুট এটাৰ সৃষ্টি বা সমস্যা সৃষ্টি হ'ব পাৰে। আৰু শেষৰটো হ'ল, ইউ কেনট ক্লেইম টেক্স এক্সামশ্যন। অৰ্থাৎ ইউ কেনট ক্লেইম HRA উইদাউট এ ৰেণ্ট এগ্ৰিমেণ্ট। যদি ৰেণ্ট এগ্ৰিমেণ্ট বা লিজ এগ্ৰিমেণ্ট নাথাকে, তেতিয়াহ'লে আপুনি টেক্স এক্সামশ্যনটো দাবী কৰিব নোৱাৰে। অৰ্থাৎ চমুকৈ বুজিবলৈ গ'লে, যদি ৰেণ্ট এগ্ৰিমেণ্ট বা লিজ এগ্ৰিমেণ্ট নাথাকে, তেতিয়াহ'লে কিহৰ সমস্যা হ'ব পাৰে, লেণ্ড লিড টু ডিছপুট, সমস্যা হ'ব পাৰে, ডিছপুট হ'ব পাৰে, ফিনেন্সিয়েল ষ্ট্ৰেইন হ'ব পাৰে, এণ্ড লিগেল ইছ্যুজৰ সৃষ্টি হ'ব পাৰে যদি ৰেণ্ট এগ্ৰিমেণ্টখন নাথাকে। আপোনাৰ ৰাইটটো, অৰ্থাৎ মাটি গৰাকী বা লেণ্ডলৰ্ডৰ, যিজন লেণ্ডলৰ্ড বা মাটিৰ গৰাকী, ঘৰৰ গৰাকী, মাটিডোখৰৰ গৰাকী, তেওঁৰ ৰাইটছটো প্ৰটেক্ট কৰিব হ'লে, টিনেণ্টজনৰ ৰাইটটো প্ৰটেক্ট কৰিবলৈ হ'লে, লিজ এগ্ৰিমেণ্ট আৰু ৰেণ্ট এগ্ৰিমেণ্টখনৰ প্ৰয়োজনীয়তা আছে আইনমতে। যদিহে নাথাকে, তেতিয়াহ'লে কিন্তু কেইটামান বেমেজালিৰ সৃষ্টি হ'ব পাৰে। সেইটো মই আকৌ এবাৰ কৈ দিছোঁ, কাৰণ বহুত লোকে দেখা যায় কোনো ৰেণ্ট এগ্ৰিমেণ্ট, লিজ এগ্ৰিমেণ্ট নকৰে, 11 মাহৰ কাৰণে ঘৰটো ভাড়ালৈ দি দিয়ে। তেতিয়া কি হ'ব পাৰে, লেণ্ডলৰ্ডে কিন্তু যেতিয়া উইদিন এটলিষ্ট 30 দিনৰ ভিতৰত তেওঁ ঘৰটো খালী কৰিবৰ কাৰণে নটিচ দিব পাৰে, এভিকশ্যন নটিচ। দি লেণ্ডলৰ্ড কেন গিভ ইউ এন এভিকশ্যন নটিচ এট লিষ্ট 30 days. ইয়াৰ পিছৰ সমস্যাটো হ'ব পাৰে, দি লেণ্ডলৰ্ড কেন ইনক্ৰিজ ৰেণ্ট উইদাউট নটিচ। There may be disputes over the amount of the deposit and its refund. You cannot claim tax exemption without a rent agreement or lease agreement. মনত ৰাখিব। গতিকে এই আলোচনাৰ পৰা আজি অলপ হ'লেও সেইসকল ব্যক্তিৰ লাভ হৈছে, যদি কোনোবাই মোৰ চেনেলটো চাই আছে, যিসকলে ঘৰ ভাড়ালৈ দিয়ে বা মাটিডোখৰ ভাড়ালৈ দিয়ে, তেওঁলোকে যদি কোনোবাই মোৰ এই ভিডিঅ'টো চাইছে, আজি অলপ হ'লেও কিবা এটা লাভ হৈছে বুলি মই আশা কৰিছোঁ। মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা, অধিবক্তা, গুৱাহাটী উচ্চ ন্যায়ালয়, আজি মোৰ আলোচনা ইমানতে সামৰণি মাৰিছোঁ। অহা খণ্ডটিত পুনৰাই আপোনালোকৰ সন্মুখত উপস্থিত হ'ম। আজিলৈ বিদায় মাগিছোঁ। নমস্কাৰ।